নমস্কাৰ, আবেলিৰ খবৰলৈ স্বাগতম। ষ্টুডিঅত মই পাপৰি। প্ৰথমতে এটা ব্ৰেকিং নিউজ। আজি বিজেপিৰ উপনিৰ্বাচন কমিটিৰ বৈঠক বিয়লি 5 বজাত অনুষ্ঠিত হ'ব। উপনিৰ্বাচন কেন্দ্ৰিক বৈঠক, বৈঠকত প্ৰস্তুত হ'ব 4 সমষ্টিৰ প্ৰাৰ্থীৰ 3জনীয়া পেনেল। কেন্দ্ৰলৈ প্ৰেৰণ কৰিব 3জনীয়া পেনেল। পুনৰ এবাৰ জনাইছো অতি গুৰুত্বপূৰ্ণ খবৰ, বিজেপিৰ উপনিৰ্বাচনৰ কমিটিৰ বৈঠক আজি অনুষ্ঠিত হ'ব বিয়লি 5 বজাত অনুষ্ঠিত হ'ব। অনুষ্ঠিত হ'ব উপনিৰ্বাচনৰ কেন্দ্ৰিক বৈঠক, বৈঠকত প্ৰস্তুত হ'ব 4 সমষ্টিৰ প্ৰাৰ্থীৰ 3জনীয়া পেনেল। কেন্দ্ৰলৈ প্ৰেৰণ কৰিব 3জনীয়া পেনেল। আৰু বিয়লি 5 বজাত উপনিৰ্বাচন কেন্দ্ৰিক এই বৈঠক এক গুৰুত্বপূৰ্ণ বৈঠক। আৰু উপনিৰ্বাচনৰ পূৰ্বে এই কমিটি গঠন, কমিটিৰ বৈঠক হোৱাৰ পাছতে এখন পেনেল প্ৰস্তুত কৰি পঠোৱা হ'ব কেন্দ্ৰলৈ। গুৱাহাটী বিশ্ববিদ্যালয় ছাত্ৰ একতা সভা নিৰ্বাচনৰ ফলাফল ঘোষণা। সাধাৰণ সম্পাদক পদত জয়ী এ বি ভি পিৰ মুন তালুকদাৰ, সভাপতি পদত আছো সমৰ্থিত প্ৰাৰ্থী অনুৰাগ কল্যাণ বৰগোহাঁই, সভাপতিৰ লগতে কেইবাটাও পদত আছো সমৰ্থিত প্ৰাৰ্থী আধিপত্য, উপ সভাপতি পদত লক্ষ্যজিৎ দাস, সহ সাধাৰণ সম্পাদক তৃষ্ণা বৰ্মন, সংগীত সম্পাদক শিল্পিকা মধুকৈলক, তৰ্ক আৰু আলোচনা সম্পাদক গীতাশ্ৰী বৰা, গুৰুক্ৰীড়া সম্পাদক জুবিন মুক্তিয়াৰ, লঘু ক্ৰীড়া সম্পাদক নবাংকুৰ শইকীয়া, ছাত্ৰ জিৰণি কোঠা সম্পাদক নাছিৰ মিৰ্জা, ছাত্ৰী জিৰণি কোঠা সম্পাদক সাগৰিকা কলিতা আৰু সমাজ সেৱা সম্পাদক ফাৰ্নি আহমেদ। নিৰ্বাচনত মুঠ 2416 শিক্ষাৰ্থীয়ে সাব্যস্ত কৰিছে ভোটাধিকাৰ। আৰু তাৰ পাছত পৰৱৰ্তী সময়ত আমি দেখুৱাইছোঁ এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। কেইবাটাও পদত আছো সমৰ্থিত প্ৰাৰ্থীয়ে জয়লাভ কৰিছে আৰু এয়া ছাত্ৰ একতা সভাৰ নিৰ্বাচন আছিল। আৰু আজিৰ দিনটোতে দেখিবলৈ পোৱা গৈছে এই যি তেওঁলোকৰ ফলাফল ঘোষণা হোৱাৰ পাছতে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। এ বি ভি পিৰ মুন তালুকদাৰে সম্পাদক পদত জয়লাভ কৰিছে, সভাপতি পদত আছো সমৰ্থিত প্ৰাৰ্থী অনুৰাগ কল্যাণ বৰগোহাঁই জয়লাভ কৰিছে, সভাপতিৰ লগতে কেইবাটাও পদত আছো সমৰ্থিত প্ৰাৰ্থী আধিপত্য বিৰাজ কৰিছে, উপ সভাপতি পদত লক্ষ্যজিৎ দাস, সহ সাধাৰণ সম্পাদক তৃষ্ণা বৰ্মন, সংগীত সম্পাদক শিল্পিকা মধুকৈল, তৰ্ক আৰু আলোচনা সম্পাদক গীতাশ্ৰী বৰা, গুৰু ক্ৰীড়া সম্পাদক জুবিন মুক্তিয়াৰ, লঘু ক্ৰীড়া সম্পাদক নবাংকুৰ শইকীয়া, ছাত্ৰ জিৰণি কোঠা সম্পাদক নাছিৰ মিৰ্জা। বহুত ভাল লাগিছে আজি আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজক ধন্যবাদ জনাব বিচাৰিছোঁ, ইমানখিনি মোক বিশ্বাস কৰি আগুৱাই লৈ আহিছে। আৰু লগতে আমাৰ আৱাস মাধৱ বেজবৰুৱা 1 নং ডুমলীয়া ছাত্ৰাবাসৰ সমূহ আৱাসী তথা সমূহ অগ্ৰজ দাদাসকলে ধন্যবাদ জনাইছোঁ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ সকলো দাদা আৰু সকলো কাৰ্যকৰ্তাক ধন্যবাদ জনাইছোঁ। আৰু ভাল লাগিছে, খুব ভাল লাগিছে, আৰু যিখিনি কাম কৰিম বুলি আগবাঢ়িছোঁ এইখিনি কৰিম আৰু এইখিনি কৰি যোৱাৰ প্ৰতিশ্ৰুতি দিছোঁ আৰু এইখিনি কৰিব লাগিব। আমাৰ কাৰণ বিশ্ববিদ্যালয়ৰ সৰু সৰু কিছুমান সমস্যা আছে যাৰ কাৰণে বিশ্ববিদ্যালয়খন আজি পিছ পৰি ৰৈছে, কিন্তু এই সমস্যাখিনি সমাধান কৰি আমাৰ বিশ্ববিদ্যালয় ভাৰতৰ আগশাৰীৰ অন্যান্য বিশ্ববিদ্যালয়ৰ লগত ফেৰ মাৰিব পৰা কৰি তুলিব লাগিব। ফলে 1 অক্টোবৰত হ'ব কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ নিৰ্বাচন। ছাত্ৰ একতা সভাৰ নিৰ্বাচনৰ মনোনয়ন আজি অন্তিমটো দিন। 119 বছৰীয়া কটনৰ ইতিহাসত প্ৰথমবাৰৰ বাবে কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক পদত মনোনয়ন দাখিল কৰিছে ঋষি ৰাণী বসু নামৰ এগৰাকী ছাত্ৰীয়ে। সংসদীয় নিৰ্বাচনৰ দৰে কেইবাশ সমৰ্থনকাৰীক লৈ মনোনয়ন পত্ৰ দাখিল কৰিলে ছাত্ৰীগৰাকী। মনোনয়ন দাখিলৰ সময়ৰ দৃশ্য দেখুৱাইছো। মই কটনখন সদায়ে ভাল পাওঁ, কটন আমাৰ বাবে সদায়ে আবেগ। মই আজি আচলতে এগৰাকী ছাত্ৰী প্ৰতিনিধি কটনত নাই বাবে মই আগবাঢ়ি অহা নাই, কটনৰ বাবে কাম কৰাৰ ইচ্ছা মোৰ সদায়েই আছে আৰু সেইবাবে মই আজি ওলাই আহিছোঁ। মই আশা ৰাখিছোঁ মই মোৰ দায়িত্ব আৰু কৰ্তব্য নিষ্ঠাৰে পালন কৰিম। ডিবেটিং এণ্ড চিম্পজিয়াম ছেকশ্যনৰ ছেক্ৰেটাৰী অনুৰূপে আজি মনোনয়ন পত্ৰ দাখিল কৰিম। আচলতে কটনৰ তৰ্ক বিভাগটো, তাৰে উন্নয়ন বা কটনৰ যিমান ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক এটা তৰ্কৰ বাবে এটা প্লেটফৰ্ম দিয়াটো মোৰ প্ৰথম কাম হ'ব। বৰ্তমান সময়ত বহুতো সমস্যা আছে, লাইব্ৰেৰী সমস্যা, কটন বিশ্ববিদ্যালয়ৰ যিবোৰ এক্সামৰ ৰুটিন সময়মতে দিয়া নহয়, এক্সামৰ ৰিজাল্ট সময়মতে দিয়া নহয়, এই বিভিন্ন ধৰণৰ সমস্যাসমূহৰ বিষয়ে মাত মাতিবলৈ ওলাই আহিছোঁ। এবাৰ যদি ইলেকশ্যনত মই জিকোঁ তেতিয়া মই কটন ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট লেডি প্ৰেচিডেণ্ট হ'ম। মই গীতুস্মিতা কলিতা, মই আগন্তুক কটক বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনত উপ সভাপতি অৰ্থাৎ ভাইচ প্ৰেচিডেণ্ট পষ্টটোৰ কাৰণে নিজৰ নমিনেশ্যন দিবলৈ গৈ আছোঁ। ৰাজধানী দিল্লীৰ ৰাজপথত নগা শিক্ষাৰ্থীৰ প্ৰতিবাদী সমদল। ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্টৰ সমৰ্থনত দিল্লীত প্ৰতিবাদ সাব্যস্ত কৰিলে নাগালেণ্ডৰ শিক্ষাৰ্থীসকলে। নাগা ষ্টুডেণ্ট ইউনিয়ন দিল্লীৰ সমৰ্থনত নাগা ষ্টুডেণ্টছ ফেডাৰেশ্যনে উলিয়াই এই বিশাল সমদল। মান্দি হাউচৰ পৰা পাৰ্লিয়ামেণ্ট ষ্ট্ৰীটলৈ উলিওৱা প্ৰতিবাদী সমদলত অংশ ললে শ শ নাগা শিক্ষাৰ্থীয়ে। হাতে হাতে বেনাৰ পষ্টাৰ লৈ নাগাসকলৰ সমস্যা সমাধানৰ দাবী শিক্ষাৰ্থীসকলে। সত্ৰাধিকাৰ